নমস্কাৰ আজি সাজপাৰ ফেশ্বনৰ ফালৰ পৰা আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ বেগৰ কালেকশ্যন কাৰণ বহুত দিন বেগৰ কালেকশ্যন দিয়া নাই সবেই ভিডিঅ' বনাবলৈ কৈ আছিল আজি আপোনালোকৰ ওচৰত বেগৰ কালেকশ্যন লৈ আহিছোঁ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে আপোনালোকে 199ৰ পৰা বেগ ষ্টাৰ্ট হৈ গৈছে চাওক 199 টকাত আপোনালোকে এনেকুৱা বেগবোৰ ল'ব পাৰিব তাৰপিছত এনেকুৱা বেগবোৰ আপোনালোকে পাব 249 কালাৰ অপশ্যন বেলেগ বেলেগ পাব আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব এনেকুৱা ডিজাইনৰ বেগবোৰ আছে যিবোৰ আজিকালি ছোৱালীয়ে বহুত বেছি লয় এনেকুৱা বেগবোৰ আপোনালোকে জিন্ছ হওক মানে কুৰ্তি হওক চবৰ লগতে পিন্ধিব পাৰিব এনেকুৱা ফেঞ্চি বেগবোৰ আছে যিবোৰ আপোনালোকে 699 599 549 300 399 এনেকুৱা পৰা পাই যাব চাওক বিৰাটেই মৰম লগা এনেকুৱা কালেকশ্যনবোৰ আছে এয়া চাওক এইবোৰ চাওক বিৰাট ধুনীয়া হয় এয়া ফাৰ্ষ্ট এইবোৰ কপি হয় আপোনাৰ কপি হয় কপিবোৰ আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব এয়া চাওক খুব ধুনীয়া ধুনীয়া বেগৰ কালেকশ্যন আছে আপোনালোকে ইয়াত অফিচিয়েলি বেগো পাব আৰু পাব আপোনালোকে 20% ডিস্কাউণ্টত পাব যিখিনি বেগ আপোনাৰ 1000ৰ ওপৰত আছে সেইখিনি বেগত আপোনালোকে 20% 15% 13% আৰু আপোনাৰ ডিস্কাউণ্ট লাভ কৰিব আৰু আমাৰ তাত বেগ ষ্টাৰ্টিং হৈ গৈছে 199ৰ পৰা আপোনালোকে বেগবোৰ পাব আৰু খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে আপোনালোকে যিহেতু পূজাৰ কালেকশ্যন আহি গৈছে এতিয়া বেগৰ যিটো পূজাৰ কালেকশ্যন আহিছে আপোনালোকে কালেকশ্যনবোৰ ল'বৰ কাৰণে আহিব পাৰে তেজপুৰ সাজপাৰৰ ফেশ্বনলৈ আহিব আৰু পূজাৰ নতুন কালেকশ্যন বেগৰ নতুন কালেকশ্যন আহি গৈছে আৰু আমাৰ তাত বেগ আপোনাৰ 199ৰ পৰা ষ্টাৰ্টিং হৈ গৈছে যিবোৰ আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পাৰিব আহিব তেজপুৰ সাজপাৰলৈ ধন্যবাদ।